নমস্কাৰ বন্ধু বান্ধৱীসকল, লাৰ্ণিং পেড আছামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'ৰ জৰিয়তে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ওপৰত হ'ব পৰা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰসমূহো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। ভিডিঅ' আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ কৰিছোঁ, যদি আপোনালোকে এই চেনেলত নতুন হয় অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব। সকলোক আমি আৰম্ভ কৰোঁ। চাওক, প্ৰথম প্ৰশ্নটো, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম ক'ত আৰু কেতিয়া হৈছিল? ইয়াৰ উত্তৰ হ'ব 1449 খ্ৰীষ্টাব্দত বৰদোৱাৰ আলিপুখুৰীত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল। চাওক পিছৰ প্ৰশ্নটো, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পিতৃ মাতৃৰ নাম কি আছিল? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পিতৃৰ নাম আছিল কুসুম বৰভূঞা আৰু মাতৃৰ নাম আছিল সত্যসন্ধা, হয়নে? শংকৰদেৱৰ জন্মৰ তিনিদিন পিছত তেওঁৰ মাক সত্যসন্ধা ঢুকাইছিল। তাৰপিছত তেওঁৰ বুঢ়ীমাক খেৰসুতীয়ে শংকৰদেৱক ডাঙৰ দীঘল কৰিছিল, হয়তো সকলোৱে আপোনালোকে জানে, হয়নে? নেক্সট কুৱেশ্যন, শংকৰদেৱৰ দ্বিতীয়া পত্নীগৰাকীৰ নাম কি আছিল? দ্বিতীয় পত্নীৰ নাম আছিল কালিন্দী আই আৰু প্ৰথমা পত্নীৰ নাম আছিল সূৰ্যৱতী। নেক্সট, শংকৰদেৱক ভাগৱত পুৰাণ গ্ৰন্থ দিয়া ব্যক্তিগৰাকী কোন আছিল? শংকৰদেৱক এগৰাকী ব্যক্তিয়ে ভাগৱত পুৰাণ দিছিল, তেখেতৰ নাম আছিল জগদীশ মিশ্ৰ। আৰু প্ৰশ্ন কেতিয়াবা আহে যে জগদীশ মিশ্ৰই শংকৰদেৱক ভাগৱত পুৰাণ ক'ত দিছিল, তেতিয়া আপোনালোকে লিখিব বৰদোৱাত, ঠিক আছে? পিছৰ প্ৰশ্নটো হৈছে যে শংকৰদেৱে কছাৰীৰ উপদ্ৰৱ সহিব নোৱাৰি প্ৰথমতে ক'ত আশ্ৰয় লৈছিল? শংকৰদেৱে কছাৰীৰ উপদ্ৰৱ সহিব নোৱাৰি প্ৰথমতে গাংমৌত আশ্ৰয় লৈছিল। ভাগৱত গ্ৰন্থ শংকৰদেৱৰ কোন শ্ৰেণীৰ ৰচনা বুলি ধৰিব পাৰি? ইয়াৰ উত্তৰ হৈছে অনুবাদমূলক ৰচনা। শংকৰদেৱে ভাগৱতখন কি কৰিছিল? অনুবাদ কৰিছিল। চ' ইয়াক অনুবাদমূলক ৰচনা বুলি আমি ধৰিব পাৰি। নেক্সট প্ৰশ্নটো আছিলে যে ভাগৱত গ্ৰন্থৰ একেবাৰে চমু সংস্কৰণৰ গ্ৰন্থখন কি? শংকৰদেৱে কি কৰিছিল? ভাগৱত গ্ৰন্থখনক একেবাৰে চমু আকাৰে প্ৰকাশ কৰিছিল, যাক কোৱা হয় হাতী মাৰি ভুৰুকাত ভৰোৱা। সেই গ্ৰন্থখনৰ নাম কি আছিল? সেই গ্ৰন্থখনৰ নাম আছিল গুণমালা, হয়নে? পিছৰ প্ৰশ্নটো হৈছে শংকৰদেৱৰ প্ৰথম কাব্যখনৰ নাম কি? শংকৰদেৱৰ প্ৰথম কাব্যখনৰ নাম হৈছে হৰিশ্চন্দ্ৰ উপাখ্যান। পিছৰ প্ৰশ্নটো আছিল গুণমালা কাব্য কি ছন্দত ৰচা? গুণমালা কাব্য কুসুমমালা ছন্দত ৰচা। গুণমালা কাব্য কি ছন্দত ৰচা? কুসুমমালা ছন্দত ৰচা। পিছৰ প্ৰশ্নটো আছিলে শংকৰদেৱে প্ৰচাৰ কৰা ধৰ্মটোৰ নাম কি? শংকৰদেৱে প্ৰচাৰ কৰা ধৰ্মটোৰ নাম হৈছে এক শৰণ নাম ধৰ্ম। ইয়াক নৱবৈষ্ণৱ ধৰ্ম বুলিও কেতি কোৱা হয়, মনত ৰাখিব। পিছৰ প্ৰশ্নটো আছিল যে শংকৰদেৱৰ নাটবোৰক কি বোলে? শংকৰদেৱৰ নাটবোৰক অংকীয়া নাট বোলে। কি বোলে? অংকীয়া নাট বোলে। পিছৰ প্ৰশ্নটো আছিলে যে শংকৰদেৱ আৰু মাধৱদেৱৰ কেতিয়া মিলন হৈছিল? শংকৰদেৱ আৰু মাধৱদেৱৰ 1522 খ্ৰীষ্টাব্দত ধোৱাহাট বেলগুৰিত মিলন হৈছিল। শংকৰদেৱে জীৱনৰ 19 বছৰ পাটবাউসীত কটাইছিল। চ' ইয়াত সেই উপলক্ষে প্ৰশ্নটো দিয়া হৈছে যে পাটবাউসীৰ পুৰণা নাম কি আছিল? পাটবাউসীৰ পুৰণা নাম আছিল বৰলোচুং, মনত ৰাখিব। পিছৰ প্ৰশ্নটো হৈছে শংকৰদেৱৰ প্ৰথম সংলাপবিহীন নাট কোনখন? শংকৰদেৱৰ প্ৰথম সংলাপবিহীন নাট হৈছে চিহ্ন যাত্ৰা। আৰু এই প্ৰশ্নটো শংকৰদেৱৰ প্ৰথম নাট বুলিয়ে ক'ব পাৰে। শংকৰদেৱৰ প্ৰথম অংকীয়া নাট কোনখন, তেনেকুৱাকৈ প্ৰশ্ন আহিব পাৰে। উত্তৰ একেটাই, চিহ্ন যাত্ৰা, ঠিক আছে? পিছৰ প্ৰশ্নটো হৈছে শংকৰদেৱৰ জোঁৱায়েকৰ নাম কি আছিল? শংকৰদেৱৰ এজন জোঁৱায়েক আছিল, তেখেতৰ নাম আছিল হৰি ভূঞা, ঠিক আছে? শংকৰদেৱে তেওঁৰ পূৰ্বৰ কোন কবিক অপ্ৰমাদী আখ্যা দিছিল? ইয়াৰ উত্তৰ হ'ব মাধৱ কন্দলী। মাধৱ কন্দলীক শংকৰদেৱে অপ্ৰমাদী আখ্যা দিছিল। পিছৰ প্ৰশ্নটো হৈছে মহাপুৰুষ শংকৰদেৱে ৰচিত কাব্যৰ সংখ্যা কিমান?
মহাপুৰুষ শংকৰদেৱে ৰচিত কাব্যৰ সংখ্যা হৈছে ছয়খন। সেই ছয়খন হৈছে হৰিশ্চন্দ্ৰ উপাখ্যান, অজামিল উপাখ্যান, ৰুক্মিণী হৰণ, বলি চলন, অমৃত মন্থন আৰু কুৰুক্ষেত্ৰ। দে মনত ৰাখিব। নেক্সট প্ৰশ্ন, ভক্তি ৰত্নাৱলী নামৰ সংস্কৃত গ্ৰন্থখন শংকৰদেৱক কোনে আনি দিছিল? ভক্তি ৰত্নাৱলী নামৰ সংস্কৃত গ্ৰন্থখন বিষ্ণুপুৰী সন্ন্যাসীৰ আছিল। এই গ্ৰন্থখন কণ্ঠভূষণে শংকৰদেৱক আনি দিছিল আৰু শংকৰদেৱে এই গ্ৰন্থখন মাধৱদেৱক অসমীয়াত অনুবাদ কৰিবলৈ আদেশ দিছিল। মনত ৰাখিব। পিছৰ প্ৰশ্নটো হৈছে যে শংকৰদেৱে কিমানখন নাট ৰচনা কৰিছিল? শংকৰদেৱে ছয়খন নাট ৰচনা কৰিছিল। সেই ছয়খন হৈছে পত্নী প্ৰসাদ, কালীয় দমন, কেলিগোপাল, ৰুক্মিণী হৰণ, পাৰিজাত হৰণ আৰু ৰাম বিজয়। ইয়াত এটা কথা মনত ৰাখিব, শংকৰদেৱে জীৱনৰ শেষ বয়সত এই ৰাম বিজয় নাটখন ৰচনা কৰিছিল আৰু ৰাম বিজয় নাট ৰচনা কৰিয়েই শংকৰদেৱে দেহত্যাগ কৰিছিল। ঠিক আছে, নেক্সট প্ৰশ্নটো হৈছে শংকৰদেৱৰ কবিত্ব প্ৰতিভাৰ শ্ৰেষ্ঠ নিদৰ্শন বুলি কোনখন পুথি কোৱা হয়? ইয়াৰ উত্তৰ হৈছে কীৰ্তন। শংকৰদেৱৰ জীৱনৰ শ্ৰেষ্ঠ ৰচনা বুলি আমি কীৰ্তনক ক'ব পাৰি। এই কীৰ্তনক ৰামচৰণ ঠাকুৰে কি কৰিছিল, এখন গ্ৰন্থ ৰূপ দিছিল। কেতিয়াবা প্ৰশ্ন আহিব পাৰে যে শংকৰদেৱৰ কীৰ্তন গ্ৰন্থখনক কোনে এখন গ্ৰন্থ ৰূপ দিছিল? ইয়াৰ উত্তৰ হ'ব ৰামচৰণ ঠাকুৰ। ঠিক আছে, পিছৰ প্ৰশ্নটো হৈছে যে অসমীয়া নাট্য সাহিত্যৰ জনক কোন? অসমীয়া নাট্য সাহিত্যৰ জনক হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। পিছৰ প্ৰশ্নটো হৈছে যে কুসুমমালা যিটো ছন্দসজ্জা, এই কুসুমমালা ছন্দসজ্জাটো কিমান আখৰীয়া? কুসুমমালা ছন্দসজ্জাটো ছয় আখৰীয়া, মনত ৰাখিব। ঠিক আছে, পিছৰ প্ৰশ্নটো চাওক, চিহ্ন যাত্ৰা ভাওনাখন কেইদিন কেইৰাতি অনুষ্ঠিত? চিহ্ন যাত্ৰা ভাওনাখন সাতদিন সাত ৰাতি অনুষ্ঠিত হৈছিল। তাৰ পিছৰ প্ৰশ্নটো আছিলে যে শংকৰদেৱে কেই প্ৰকাৰৰ ভটিমা প্ৰৱৰ্তন কৰিছিল? শংকৰদেৱে তিনি প্ৰকাৰৰ ভটিমা প্ৰৱৰ্তন কৰিছিল। এটা আছিল দেৱ ভটিমা, আনটো নাট ভটিমা আৰু আনটো আছিল ৰাজ ভটিমা। দেৱ ভটিমা, নাট ভটিমা আৰু ৰাজ ভটিমা নামৰ তিনি প্ৰকাৰৰ ভটিমা প্ৰৱৰ্তন কৰিছিল। পিছৰ প্ৰশ্নটো আছিলে যে শংকৰদেৱৰ নাটত প্ৰয়োগ কৰা ভটিমাৰ ভাষাটো কি আছিল? ভাষাটোৰ নাম আছিল ব্ৰজাৱলী ভাষা। এতিয়া সকলোৱে জানে। নেক্সট প্ৰশ্ন, যে শংকৰদেৱ ৰচিত মুঠ বৰগীতৰ সংখ্যা কিমান? শংকৰদেৱ ৰচিত মুঠ বৰগীতৰ সংখ্যা হৈছে 234টা। তাৰে 35টা বৰগীতহে পোৱা যায়। পিছৰ প্ৰশ্নটো আছিল যে শংকৰদেৱৰ ক'ত আৰু কেতিয়া মৃত্যু হৈছিল? যে শংকৰদেৱৰ 1568 খ্ৰীষ্টাব্দত 119 বছৰ বয়সত কোচবিহাৰৰ মধুপুৰ সত্ৰত এই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ মৃত্যু হৈছিল বা শংকৰদেৱে ইহলীলা সম্বৰণ কৰিছিল। নেক্সট প্ৰশ্নটো চাওক, কোন ভকতে আওৰাবলৈ নিওঁতে শংকৰদেৱৰ বৰগীতবোৰ জুইত পুৰি নষ্ট হৈছিল? ইয়াৰ উত্তৰ হৈছে কমলা গায়নে। ঠিক আছে, নেক্সট কোৱেশ্যন, বৰগীতসমূহক কোনে নোবেল নাম্বাৰ্ছ আখ্যা দিছে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে বাণীকান্ত কাকতি। ইয়াৰ মাজতে আপোনালোকক জনাই থওঁ, খুব দৰকাৰী কামত দিবই খাটাং, যে শংকৰদেৱে ভক্তিতত্ব প্ৰকাশক কিছুমান গ্ৰন্থ ৰচনা কৰিছিল। সেই গ্ৰন্থসমূহ হৈছে ভক্তি প্ৰদীপ, অনাদি পাতন, নিমি নৱসিদ্ধ সংবাদ। তাৰপিছত শংকৰদেৱে অনুবাদমূলক গ্ৰন্থ কিছুমান ৰচনা কৰিছিল, তাৰ ভিতৰত ভাগৱত প্ৰথম, দ্বিতীয়, দশম, একাদশ, দ্বাদশ স্কন্ধ আৰু উত্তৰাকাণ্ড ৰামায়ণ। এই উত্তৰাকাণ্ড ৰামায়ণ ৰচনা কৰি শংকৰদেৱে তেওঁৰ প্ৰধান শিষ্য মাধৱদেৱক আদিকাণ্ড ৰামায়ণ ৰচনা কৰিবলৈ আদেশ দিছিল। তাৰপিছত
গীত ৰচনা কৰিছিল শংকৰদেৱে। সেই গীতসমূহ আছিল বৰগীত, ভটিমা, ততয় আৰু চপয়, মনত ৰাখিব। তাৰপিছত নাম প্ৰসংগৰ পুথি ৰচনা কৰিছিল। সেই নাম প্ৰসংগৰ পুথিৰ ভিতৰত আছিলে কীৰ্তন আৰু গুণমালা। ঠিক আছে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ' ইমানখিনিয়ে। ভিডিঅ' কেনে পালে কমেণ্টত নিশ্চয় জনাব। যদি ভাল পাইছে তেতিয়া লাইক আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।